লাজ নালাগে সালাতের একদম মুখতে একদম লাত মারি দিলাম সুর বাচ্চা পাঁচ খনকে মাদ্রাসা রাখি বাকি সকল মাদ্রাসায় ভাঙি পেলাব লাগে এখন এখন ডিস্ট্রিক্ট আবে ওই ভন্ড শালা তোর পকরত কি খুজলি হয়েছে নাকি তোর পকরত যদি ইমান খুজলি হয়েছে রাস্তার কুকুরে দিয়ে মরাই লবি অসমৰ প্ৰতিখন জিলাত কেইটাকে মাদ্ৰাছা থাকিব লাগে সেইটো তোৰ কথা মতে হ'ব নেকি বেলেগ দেশত গৈ ছিকিউৰিটি গাৰ্ড কৰি আহিছা আৰু অসমত আহি কৈছা মই আজহাৰী ডিগ্ৰী লৈ আহিছো বিশ্ববিদ্যালয়ৰ পৰা সুৰকেলা সুৰকেলা জানে মাদ্ৰাছাবোৰ হৈছে এক প্ৰকাৰৰ দোকান কাৰ দোকান জানেনে মোল্লাসকলৰ দোকান বুৱা ডিগ্ৰী এখন লৈ আহি এতিয়াতো মাদ্ৰাছাত কোনো কাম পোৱা নাই কোনেও দান দিয়া নাই এতিয়া মাদ্ৰাছাখন দোকান হৈ গ'ল মোল্লাসকলৰ তোর বাপে যেনেকুৱা মাদ্রাসার নাম লৈ ভিক্ষা কৰি তহঁতক খুৱাইছে সেই কামটো তই এতিয়া পোৱা নাই তোর ভুয়া ডিগ্ৰী লৈ আহি মাদ্রাসার কাম কৰিব বিচাৰিছা কোনো জ্ঞান নাই কোনো নলেজ নাই বাপেৰে দৰে মাদ্রাসার কাম নপোৱাৰ বাবে এতিয়া মাদ্রাসার দোকান হৈ পৰিছে মই ভাবো যোৱা বিশ বছৰে যিবোৰ মাদ্রাসা গঢ় লৈ উঠিছে সেই সকলো মাদ্রাসা ভাঙি দিব লাগে অ সেইবোৰ মাদ্রাসা তোর বাপে বনাই থৈ গৈছিল না অ সেইবোৰ মাদ্রাসা তোর বাপে বনাই থৈ গৈছিল না পঞ্চাশখনে হোক বা এশখনে হোক মাদ্রাসাবোৰ চলাই কোনে ৰাইজে চলাই আছে চৰকাৰেতো কোনো ধৰণৰ টকা নিদিওঁ বুলিয়ে কৈছে বা নিদিয়ে এতিয়া ৰাইজে এশখন মাদ্রাসা চলাব পাৰিব নেকি চৰকাৰে পইচা নিদিয়ে বুজিলো ৰাইজে ইমান মাদ্রাসা চলাব পাৰে নোৱাৰে সেইটো ৰাইজে বুজিব তোৰ কিয় পকৰ ফাটিছে বে আজি সৰু সৰু মাদ্রাসা থকাৰ বাবে কিমান ইতিম লৰা ছোৱালী দুবেলা দুমুঠি খাব পাই আছে আজি এই সৰু সৰু মাদ্রাসা নাথাকিলে সিহঁত ৰাস্তাত ফুৰিবলগীয়া হল হয় মানুহৰ ওচৰত হাত পাতি খাবলগীয়া হল হয় তই কুকুৰ এইবোৰ নুবুজিবি কাৰণ তোৰ মাথাত সিমানখিনি মাল হোৱা নাই কেলা আৰ এছ এছৰ দালাল এই ইমান ধুনীয়াকে এখৰ শব্দ যে কৈ থাকা শ্ৰদ্ধাৰ ৰাইজ তোৰ শ্ৰদ্ধাৰ ৰাইজে তোৰ ভিডিঅ'ৰ কমেণ্টত কি কয় এবাৰ চাবিচোন এটা কমেণ্টো তই পজিটিভ নাপাবি শ্ৰদ্ধাৰ ৰাইজ বুলি যে কৈ থাকা কাক কোৱা তই ইছলামে এইটো কৰিব লাগে ইছলামে সেইটো কৰিব লাগে মাদ্ৰাছে ইমান থাকিব লাগে এই চুট মাৰানা তোৰ কথা মতে ইছলাম চলিব নেকি চুট মাৰানা তোৰ কথা মতে ইছলাম চলিব নেকি কোন বে চালা মূৰ্খ চালা বেলেগৰ ঘৰত নকাৰৰ কাম কৰি চালা অসমত আহি কৈছে যে মই আজহাৰী ডিগ্ৰী লৈ আহিলো বিশ্ববিদ্যালয়ৰ পৰা লাজ নালাগে চালা তাৰ একদম মুখতে একদম লাত মাৰি দিলো লাজ নালাগে চালা তাৰ একদম মুখতে একদম লাত মাৰি দিলো কুৰাণত এইটো আছে কুৰাণত সেইটো আছে তোৰ ভিডিঅ'তে এটাতো দেখা নাপালো তই প্ৰমাণ দি কথা কৈছা তই প্ৰমাণ দেখুৱাই ভিডিঅ' বনা তেনেহ'লেহে আমি বিশ্বাস কৰিম আৰ এছ এছৰ পৰা ফুল ট্ৰেইনিং লৈ আহিছে আমি বুজি নাপাওঁ কেলা তোৰ কথাতে বুজি পোৱা যায় যিমান মৌলবী মলনা আছে সকলোৱে কোৰাণৰ আয়াত দি সকলোৱে কোৰাণৰ প্ৰমাণ দেখুৱাই কথা কৈ আছে সকলোৱে কোৰাণৰ প্ৰমাণ দি কথা কয় তই চালা ক'ত কেতিয়া কোৰাণৰ প্ৰমাণ দি কথা কৈছা শ্ৰদ্ধীয় ৰাইজ শ্ৰদ্ধীয় ৰাইজ কুকুৰৰ নিচিনা ভৌ ভৌ কৰি থাকা জনগণৰ জন্য কুছ নহীন ভেন চো সারে মিলকে হমকো পাগল বনা রে মাদার চোদ কে বচ্চে